আৰু আপোনালোকে দেখুৱাম বুলি ভাবিছোঁ মোৰ মটোব্লগিঙৰ যিটো ছেটআপ কৰিছোঁ আৰু ছেটআপটো আপোনালোকক দেখুৱাম ছেটআপ কেনেকৈ কৰিছোঁ আৰু হোৱাটছআপ বাডি কি খবৰ আই হোপ সকলোৱে ভালে আছে আৰু আজিৰ ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে কাৰণ মোৰ লগত আছে হাতীমেৰা ছাতি আৰু হাতীমেৰা ছাতিয়ে কি কৰে আপোনালোকে হয়তো গম পায়ে আৰু অলপ চলপ শব্দ কৰিবই আৰু মই গৈছোঁ বৰপথাৰ হাতীমেৰা ছাতিৰ লগত সৰুপথাৰ আহি পালোঁ মানে বৰপথাৰ যাম বুলি কৈছিলে চ' হৈ গ'ল ইয়াতে কাম এতিয়া আৰু নাযাওঁ এতিয়া আৰু ঘৰত যাম উভতি আৰু আমাৰ লগত আছে মহিদুল দা আৰু এইফালে আছে কিছুমান আহি পাই গ'লোঁ ধুনীয়া এটা একুৰিয়াম এটা দোকানত তো বহুত ভাল লাগিছে আৰু মই লাগি চাই আছোঁ একুৰিয়ামটো মাছবোৰ চাওক ইমান ধুনীয়া ধুনীয়া মাছ চ' মই বহুত ভাল লাগিছে আহিলোঁ ধুনীয়াকৈ খাই আছোঁ চব হোটেলত বেলচা ৰসগোল্লা এইটো একশন গাইজ সৰুপথাৰৰ পৰা আহিলোঁ ভাবিছিলোঁ বৰপথাৰ যাম বুলি কিন্তু যোৱা নহ'ল সৰুপথাৰতে কাম হৈ গ'ল সৰুপথাৰত গৈ আহি গ'লোঁ আহি বহুত দেৰি শুলোঁ শুই মেলি এতিয়া উঠিলোঁ লগত উঠি ভাত চাত খালোঁ খাই মেলি ইফালে অকণ ওলাইছোঁ আৰু আপোনালোকে দেখুৱাম বুলি ভাবিছোঁ মোৰ মটোব্লগিঙৰ যিটো ছেটআপ কৰিছোঁ আৰু ছেটআপটো আপোনালোকক দেখুৱাম ছেটআপ কেনেকৈ কৰিছোঁ আৰু আপোনালোকক অকণ চলাই দেখুৱাম ইয়াৰ ভিউ বা কেনেকুৱা এংগেল GoProৰ তো সেইটো আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ তো চলো আপোনালোকক দেখুৱাই আছোঁ তো গাইজ মোৰ হেলমেটত ধুনীয়াকৈ মই মাউণ্টটো লগাই লৈছোঁ এনেকুৱা চাওক মাউণ্টটো লগাবলৈ একেবাৰে ইজি হয় ধুনীয়াকৈ ফিটিং হৈ যায় চাওক এইফালে ক্লিপ আছে এইফালে লগাই দিলোঁ আৰু ইয়াত মই GoPro লগাম ইয়াত GoPro আছে মোৰ ধুনীয়াকৈ মই লগাই আপোনালোকক দেখুৱাই আছোঁ লগোৱা হৈ গ'ল ইয়াত আৰু মই GoProটো অন কৰি লৈছোঁ চাব পাৰে ইয়াত অন হৈ আছে মই ৰেকৰ্ড কৰা নাই এতিয়ালৈকে মই এতিয়া অকণমান আপোনালোকক বাইক ৰাইড কৰি দেখুৱাম মটোব্লগিং হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ লগাই লৈছোঁ Hey, Pale, hey.
গাইজ আহি পাই গ'লোঁ 1GCৰ ওচৰত আৰু গাইজ ভিডিঅ' কোৱালিটি ঠিকে আছে বাট যিটো এংগেল ভিডিঅ'ৰ যিটো ৱাইড এংগেল মানে বেছি হৈ আছিলে ৱাইড এংগেলত দিয়া আছিলে সেইকাৰণে অভাৰ মানে ওপৰৰ পৰা দেখাই আছে আৰু ভিডিঅ' ফৰ্মেটটো মানে ঠিক কৰিব লাগিব মই একচুৱেলি মানে প্ৰথমত মানে দেখা নাছিলোঁ চ' তেনেকৈ ভিডিঅ' হৈ গ'ল আপোনালোকে দেখুৱালোঁ এতিয়া নেক্সট টাইম হ'ব ভালকৈ আৰু ছেটিং মিলাই আৰু ধুনীয়াকৈ ভিডিঅ' বনাম আপোনালোকে চাই থাকিব মটোব্লগিং কৰিম আৰু এইফালে গৈ যাম বজাৰ আৰু লেফ্ট ছাইডত আছে উৰিয়াম ঘাট যোৱা আৰু ৰাইট ছাইডত বিদ্যাপুৰ বজাৰ যিটো তাত যাম আৰু চাই থাকক আপোনালোকে